আজি মোৰ মা দেউতা থাকিলেও হয়তো ইমানখিনি নকৰিলেহেঁতেন যিমানখিনি আমাৰ চেয়াৰমেনে ছাৰে কৰিছে। ছাৰে মোৰ লিখা পঢ়াৰ সম্পূৰ্ণ মানে সম্পূৰ্ণ দায়িত্ব ছাৰে লৈছে। যিমানখিনি পাৰোঁ মই লিখা পঢ়া দিম, গোটেই জীৱনত জীৱনৰ লিখা পঢ়া ছাৰে লৈ লৈছে। ক'ত এডমিশ্যন দিছে তোমাক? মোক ছাৰে এতিয়া মোৰ হাউলি অৱস্থিত চাবলাইম একাডেমীত এডমিশ্যন দিছে, চায়েন্সৰ ষ্ট্ৰীমত। তোমাৰ কি সপোন কি আছিল, তোমাৰ কি হ'বা বুলি? মোৰ সপোন এজন IAS অফিচাৰ হ'ল। সেইমান ছাৰে তোমাক পঢ়াব, এই ক্ষেত্ৰত ছাৰে মোক দায়িত্ব লৈছে। ছাৰক তুমি ধন্যবাদ দিব বিচাৰিছা? হয়, এই ক্ষেত্ৰত মই ছাৰক বহুত ধন্যবাদ দি জ্ঞাপন কৰিছোঁ। আজি মই এক্সেলেণ্ট একাডেমীৰ প্ৰিন্সিপাল হিচাপে নথৈ আনন্দিত। আমাৰ একাডেমীৰ এজন অতি দৰিদ্ৰ ছাত্ৰ সুহেল হুছেইন তিনিটা বিষয়ত লেটাৰসহ 82% লৈ আৰু লগতে অসমীয়া বিষয়ত 100% নম্বৰেৰে তেওঁ যোৱা SSLC পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হয়। আৰু এইটো সংবাদ মাধ্যমত প্ৰচাৰ হোৱাৰ পাছত বাগবৰ সমষ্টিৰ MLA মাননীয় চেয়াৰমেন আলী ছাৰে সংবাদ মাধ্যমৰ জৰিয়তে খবৰটো পাই আমাৰ লগত যোগাযোগ কৰে আৰু আমি সুহেলক লগত লৈ ছাৰৰ লগত আমি আলোচনা বিলোচনা হওঁ আৰু হোৱাৰ অন্তত ছাৰে সুহেল হুছেইনৰ লিখা পঢ়াৰ গোটেই জীৱনৰ সম্পূৰ্ণ দায়িত্ব বহন কৰিছে লৈছে আৰু লগতে বৰ্তমান সুহেলক হাউলি চাবলাইম একাডেমীত ছায়েন্স ষ্ট্ৰীমত নাম লগাই দিছে আৰু তেওঁ যিমান দিন পঢ়িব তেওঁৰ সপোন বাস্তৱ কৰাৰ কাৰণে চেয়াৰমেন ছাৰে সম্পূৰ্ণ দায়িত্ব লৈছে। আজি মই এক্সেলেণ্ট একাডেমীৰ শিক্ষক হিচাপে নথৈ আনন্দিত, কাৰণ আমাৰ একাডেমীৰে এজন দৰিদ্ৰ ছাত্ৰ সুহেল হুছেইন তেওঁ যোৱা মেট্ৰিক পৰীক্ষাত 82% নাম্বাৰ পাই মানে সুখ্যাতিৰে উত্তীৰ্ণ হৈছে। এই ক্ষেত্ৰত প্ৰচাৰ মাধ্যমত যথেষ্ট বহল ভিত্তিত প্ৰকাশ পাইছিল আৰু সেই মৰ্মে আমাৰ বাগবৰ সমষ্টিৰ বিধায়ক মাননীয় চেয়াৰমেন ছাৰে আমাৰ লগত যোগাযোগ কৰে আৰু যোগাযোগৰ পিছত আমি আলোচনা বিলোচনা কৰিলোঁ। কৰাৰ পিছত তেখেতৰ অৰ্থাৎ সুহেল হুছেইনৰ লিখা পঢ়াৰ যাৱতীয় খৰচ বহন কৰাৰ কাৰণে আমাক প্ৰতিশ্ৰুতি দিছে আৰু সেই প্ৰতিশ্ৰুতি মতে হাউলিৰ চাবলাইন একাডেমীত সুহেল হুছেইনক ছায়েন্স ষ্ট্ৰীমত নামভৰ্তি কৰাই দিছে। গতিকে মই চেয়াৰমেন ছাৰক ধন্যবাদ জনাইছোঁ আৰু এক্সেলেণ্ট একাডেমীৰ হৈ চিৰকৃতজ্ঞতা প্ৰকাশ কৰিছোঁ।